গহপুৰৰ সত্ৰ নদীত ভয়াবহ খহনীয়া। খহনীয়াত যা গৈছে মাটি, ভেটি, বাট পথ, ঘৰ বাৰী হেৰুৱাই এতিয়া অন্য স্থানলৈ ঢাপলি মেলিছে ৰাইজে। প্ৰশাসনে খহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন কৰিছে ভুক্তভোগী ৰাইজে। আৰু এই সন্দৰ্ভত অধিক জনাব আমাৰ গহপুৰৰ পৰা জ্যেষ্ঠ সাংবাদিক নৱজিৎ শইকীয়া। নৱজিৎ, আপোনাৰ ওচৰলৈ আহিছোঁ। মই উপস্থিত আছোঁ গহপুৰৰ সোণাপুৰ পঞ্চায়তত আৰু সোণাপুৰ পঞ্চায়তৰ সপ্তম ঘৰবালিত কেনেধৰণৰ দুৰৱস্থা। এটা পথ মোৰ লগত আছে কেমেৰা পাৰ্চন বিটু, মই দেখুৱাবলৈ কৈছোঁ এনেধৰণে খহনীয়াই তাণ্ডৱ চলাইছে এটা পথ। আৰু বিশেষকৈ ক'ব লাগিব যে সপ্তম নদীৰ পাৰতে থকা এখন গাঁৱলৈ ইতিমধ্যে ভাবুকি কঢ়িয়াই আনিছে। অকল ভাবুকিয়ে নহয়, কিন্তু এই স্থানৰ পৰা বহু লোক ইতিমধ্যে স্থানান্তৰিত হ'ব লগা হৈছে। আৰু বিশেষকৈ ক'ব লাগিব যে এই অঞ্চল হৈছে গহপুৰৰ অসম অৰুণাচল সীমান্তৱৰ্তী অঞ্চল। আৰু এই যিখন নদী আমি দেখুৱাইছোঁ, এইখনেই হৈছে অৰুণাচলৰ পৰা বৈ অহা সপ্তম নদী। এই নদীখন কিছু দিনৰ পিছত, হয়তো যেতিয়া বাৰিষা হ'ব তেতিয়া এয়া ক্ৰমান্বয়ে নদীখন উফন্দি উঠিব, আৰু তাৰপিছতে এনেধৰণৰ অৱস্থা এক দেখিবলৈ পোৱা গৈছে। ইয়াতে এখন গাঁও আছিল, গাঁও নাইকিয়া হৈ আহিছে। আৰু তাৰোপৰি দেখিব পোৱা গৈছে যে ইয়াৰ যিসকল কৃষিজীৱী লোক, তেওঁলোকে উপায়ন্তৰ হৈ গাঁও পৰিৱেশৰ সৃষ্টি হৈছে। আমি গাঁৱৰ লোকসকল আছে, আমি তেখেতসকলৰ কিছু কথা জানিব বিচাৰিম। কওকচোন, আপোনালোকৰ গাঁওখনলৈ বৰ্তমান ভাবুকি নমাই আহিছে আৰু গোটেই খহনী চাওক। আমাৰ এই এৰিয়াটো আজি আমাৰ বিজেপি চৰকাৰ 10 বছৰকৈ হ'ল আমাৰ সমষ্টিত চৰকাৰখন। আমি আবেদন নিবেদন কৰিও আমাৰ মাননীয় বিধায়ক উৎপলবৰা দেৱক ৰাইজে অজাপিতল গৈও ক'লোঁ, আৰু তেখেতে বুজাইছে বোলো কেইবাবাৰো এনেকৈ গৈ আহিলেও সাংবাদিক, কিন্তু আজি পৰ্যন্ত এইখন নহ'ল। আৰু আজি আপোনালোকৰ চাইছেই এই অঞ্চলখনে কেনেকুৱা অৱস্থাত আছে। ইয়াত আমি বহুত জাতি মানে জনবসতি মিলাই একেলগে মিলিত হৈ আছোঁ, আৰু এইখন নদীৰ প্ৰকোপত ইয়াৰ পৰা ঘৰ দুৱাৰ আৰু খেতি পথাৰ এতিয়া মানুহ থকাৰ মানে কোনো ইয়াত মানে হেৰিয়েই আমি আশাই কৰা নাই। গতিকে চৰকাৰে আমাক এইখন অতি উন্নতিপূৰ্ণভাৱে মানে নিয়ন্ত্ৰণ কৰি দিব লাগে। কওকচোন, এটা পথো আছিলে আৰু গাঁৱৰ মানুহ ইতিমধ্যে এটা পথো আছিলে, এটা গাঁৱৰ মানুহ ইয়াৰ পৰা উঠি যাব লাগে, কিমান মানুহ উঠি যাব? আগতে 10-12 ঘৰমান আছিলে, তাৰপিছত এওঁলোকে উঠি গ'ল। উঠি যোৱাৰ পাছতো এতিয়া ইয়াত মানুহ এটা মৰি গৈছে, এটা আদিবাসী মানুহ, বিধায়ক ডাঙৰীয়া মৰি যোৱাৰ কাৰণে প্ৰাকৃতিক দুৰ্যোগৰ বাবে বুলি 4 লাখ টকাও অনুদান দিলে। কিন্তু এতিয়ালৈকে আমি আবেদন কৰি আছোঁ, কেইটা হেৰি কৰি আছোঁ। মই নিজেও কৈছোঁ, আপুনি তাত ইলেকশ্যনত DAC ইলেকশ্যনত যাওঁতে আপোনালোকে চাইছে এই অৱস্থাটো, আপুনি এতিয়ালৈকে কৰিব লাগে বুলি কৈ আছোঁ, এতিয়ালৈকে কোৱা নাই। এতিয়া কেনেকৈ অহা যোৱা কৰে, যিহেতু অহা যোৱাটো বহুত দুৰ্ভোগ ভুগিবলগীয়া হৈছে। এতিয়া বৰষুণৰ দিনত মানুহ এইটো পথেদি গহপুৰ সংযোগী পথ, ল'ৰা ছোৱালী বেমাৰ আজাৰৰ পৰা এমুলে যিকোনো গাড়ী ঘোঁৰা চলাব পোৱা নাই। জেগাটো বহুত মানে কষ্টৰে মানুহে মানে আঁঠুলৈকে বোকা পায়, যেন তেনে চলি আছোঁ আৰু, উপায় নাই। নিশ্চয়কৈ আমি পুনৰ দেখিবলৈ কৈছোঁ, আৰু এয়া হৈছে সপ্তম বৰবালি। আৰু এই সপ্তম বৰবালিত ইতিমধ্যে খহনীয়াই কাল ৰূপ ধাৰণ কৰিছে, আৰু এই খহনীয়া কিন্তু এতিয়াৰ নহয়, বহু বছৰ পূৰ্বৰ খহনীয়া। ইয়াৰ স্থানীয় লোকসকলে কিন্তু তেওঁলোকে বাৰম্বাৰ আপত্তি কৰি আহিছে যে এই যি অঞ্চল আছে। হয়, নৱজিৎ শইকীয়া, আপোনাক ধন্যবাদ জনাইছোঁ।